Hello friend, আজি ভিডিও লৈ আহিছো আপোনালোকৰ কাৰণে এখন বাইকৰ আপোনালোকে থাম্বনেলত চাইছে সাগে বাইক তো কি হ'বলৈ গৈ আছে ভিডিওটো আপোনালোকে চাই থাকিলে লাষ্ট লগে গম পাব কাৰণ এখন বাইক আনা হৈছে বাইকটো মই আপোনালোকে মোৰ ভিডিও চাইছে মই দিল্লীলৈ গৈছিলো তাৰ এটা মাৰ্কেট ভিডিও ট্ৰেইনৰ ভিডিও আছিল আৰু তাৰ পৰা দিল্লীৰ পৰা বাচ্চা বেবি কাৰণে এখন বাইক লৈ আনা হৈছে আৰু এই বাইকটোৰে আপোনালোকে থাম্বনেলত দেখা পাইছে আৰু বাইকটো কেনেকুৱা ফিটিং কৰা হৈছে কেনেকুৱা কি আপোনালোকক সকলোবোৰ দেখাম আৰু বাইকটো মোৰ বৰ্তমান লগতে আছে এটা ফিটিং অৱস্থাত আছে কিন্তু ফিটিং নোহোৱাৰ আগত কেনেকুৱা আছিল পাৰ্টস কেটা কেনেকুৱা দিছিলে কেনেকুৱা লৈ আহিছো সেইখিনি আপোনালোকক মই এইটো ভিডিওত কম আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়াৰো কৰিব আৰু আজি ভিডিওটো হ'বলৈ গৈ আছে এখন বাইকৰ মানে বাচ্চাৰ বাইক আৰু আপোনালোকে দেখা মোৰ লগত দেখা পাব এয়া বাচ্চা মানুহৰ বাইক বেবি বাইক আৰু মই লৈ আহিছিলো মোৰ বেবিটোৰ কাৰণে বাইকটো বেছি দাম নহয় সামথিং বাইকটো স্টাৰ্ট হৈ যায় 3000 ৰ পৰা হাইয়েষ্ট 7000 5000 এনেকুৱা লগে আছে যি নহওক বাইকটো মই আনিলো দিল্লীৰ পৰা কেনেকৈ আনিলো সেইখিনি এতিয়া কম আৰু ভিডিওটো এইকাৰণে চাই থাকিব নহলে আপোনালোকে গম নাপাব আৰু ফিটিং কেনেকুৱা কৰিছিলো বহুত কষ্ট হৈছে ফিটিং কৰা এটা বাকচৰ ভিতৰত দি দিছে আৰু মই বাইকটো সৰু হোৱাৰ কাৰণে মই ট্ৰেইনত আনিব পাৰিছো লগত ট্ৰেইনতে আহিছিলো মই ব্ৰহ্মপুত্ৰতে লৈ আহিছো আৰু আপোনালোকে জানে মই ব্ৰহ্মপুত্ৰতে গৈছিলো দিল্লীত আহা মই ৰিটাৰ্ণ টিকেটো ব্ৰহ্মপুত্ৰত আছিল ব্ৰহ্মপুত্ৰতে মই লৈ আহিছো আৰু বাকচটো সৰু হোৱাৰ কাৰণে মোৰ মানে পসিবল হৈছে আৰু ডাঙৰ হলে কিবা কুৰিয়াৰ কৰিব লাগিলে সাগে আৰু হেতু কাৰণে আৰু এক্সট্ৰা খৰচো বাঢ়ি যায় আজিয়ে নহওক তাৰ পৰা বাইকটো মই আনিছো কিন্তু আপোনালোকৰ যদি দিল্লী যায় আৰু দিল্লী আপোনালোকে এটো পাই যাব সদৰ মাৰ্কেটতে আছে আৰু আপোনালোকে চাই চিন্তি আনিব কিয় দিল্লীৰ দোকানদাৰ বহুত চালু হয় চাই চিন্তি আহিব বাইকটো মোৰ লগতে আছে আপোনালোকক দেখাম ক'ত কি আছে কেনেকুৱা সিস্টেম
এইটোৱে হৈছে বাইক। বাইকখন দেখোঁতে একদম আপোনালোকে চাব পাইছে একদম বুলেট টাইপৰ নিচিনা বাইকটো। এই আপোনালোকে চাওক বুলেট টাইপৰ নিচিনা আৰু বাচ্চা মানুহৰ বাবে বনোৱা হৈছে এইখন। আৰু এইখন মিনিমাম 2 বছৰৰ পৰা 5-6 বছৰলৈকে চলাব পাৰিব, কাৰণ এইখনত মানে মটৰটো অলপ সৰু আৰু যিখন বেটাৰী আছে সেইখন 6 ভল্টৰ, বেছি ডাঙৰ নহয়, সেইকাৰণে বেছি দূৰ লৈ টানিব নোৱাৰে। 7-8 বছৰলৈকে জাম্পিং চলাব পাৰিব। আৰু বাচ্চা মানুহৰ বাবে এখন 3 চকীয়া বনোৱা আছে, 3টা চকা আছে। ফ্ৰণ্ট চাইডত 1 আৰু বেক চাইডত আপোনালোকে চাব পাৰে 2টা আছে চকা। চকাখিনি এইবিলাক প্লাষ্টিকৰে হয় আৰু বেটাৰীটো এইটোৰ ভিতৰত আছে। আৰু এইটো চিষ্টেমটো হৈছে আপোনালোকে চাওক, এইটো হৈছে অনৰ বটম, অন হৈ গ'ল। আৰু ইয়াত আপোনালোকে মই দেখাই দি আছোঁ আপোনালোকে, ইয়াত বেক আৰু ফ্ৰণ্ট ষ্টপ আছে, ফ্ৰণ্ট চাইড বেক চাইড ষ্টপ। এইটো দি আকৌ গানো বাজিব। এইখনত এক্সেলেটাৰ আছে, আৰু এক্সেলেটাৰটো আপোনাৰ লেখা পাইছে, এক্সেলেটাৰ দিলে ফ্ৰণ্ট চাইড আৰু বেক চাইড কৰিব পাৰি। আছে ইয়াত ফ্ৰণ্ট এণ্ড বেক। আৰু এইটো মিউজিক, বাচ্চা মানুহৰ কাৰণে ভাল মিউজিক দিছে, এনজয় কৰি বাইকটো চলাব। আৰু লগত হৰ্ণৰ চিষ্টেম আছে, আৰু লগত ইয়াত দি দিছে চাৰ্জাৰৰ পইণ্ট, চাৰ্জিং চিষ্টেম। আৰু ভাল আছে গাড়ী চলাই। মোটামুটি মোৰ ল'ৰাই এইখন চলাই আছে, একদম মানে এইটোৰ অৱস্থা নাইকিয়া কৰি দিছে। আৰু বাইকটো আপোনালোকে বেছি নহয়, মোৰ পৰা লৈছে 1950 টকা লৈছে, 3000 ওপৰত কৈছে। 32 মান বাৰ্গেনিং কৰি অলপ কমাই লৈছোঁ। আৰু সদৰ বজাৰৰ পৰা অনা হৈছে। আৰু আপোনালোকৰ তাত দিল্লীত গ'লে আপোনালোকে সদৰ বজাৰৰ পৰা কিনি ল'ব পাৰিব। আৰু কেনেকৈ ফিটিং কৰিছোঁ আপোনালোকে চালেই ভিডিঅ'টো।